হেল্ল' এভৰিৱান, আজিৰে পৰা মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযানৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন আৰম্ভ হৈছে। আপোনালোকে কেনেকৈ ঘৰতে বহি নিজৰ মোবাইলত অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব গোটেইখিনি ডিটেইলছ এই ভিডিঅ'টোত দেখুৱাম। আৰু কিছুমান প্ৰব্লেম দেখা যায় এপ্লাই কৰি থাকোঁতে, মানে আপুনি OTP বহাই দিলেও ফেইল দেখায়, গতিকে আটাইখিনি সমস্যাৰ সমাধান মই আপোনালোকক ইয়াতে দেখুৱাম। তাৰোপৰি ইয়াৰ ক্ৰাইটেৰিয়া কি, আপোনালোকৰ বয়সৰ সময়সীমা, আপোনালোকে পইচাটো কেতিয়াকৈ পাব, মানে অসম চৰকাৰে যি 2 লাখ টকা আৰু 5 লাখ টকা ঘোষণা কৰিছে কেনেকৈ পাব, কি ছিষ্টেমত পাব, গোটেইখিনি ডিটেইলছ মই এই ভিডিঅ'টোত ক'ম। আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব। এতিয়া আহকচোন, আপুনি নিজৰ মোবাইলত কেনেকৈ অনলাইন পৰ্টেলটো খুলিব। CM AAA Assam gov লিখিলে আপুনি এনেকুৱা এখন ইণ্টাৰফেচ, এনেকুৱা এটা লিংক পাব, চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অসম অভিযান বুলি। সেই লিংকটোত ক্লিক কৰিলে আপোনাৰ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযান এই পৰ্টেলটো খোলা যাব। এই পৰ্টেলটো খোলাৰ পিছত ইয়াৰ তলৰ ফালে আপুনি স্ক্ৰল ডাউন কৰিলে ইয়াত গোটেইখিনি ক্ৰাইটেৰিয়া দেখিবলৈ পাব। ইয়াৰ নিয়মাৱলীবোৰ কেনেকুৱা মই অকণমান আপোনালোকক কৈ দিছোঁ। প্ৰথমে বয়স আপোনালোকৰ 28 বছৰৰ ওপৰত হ'ব লাগিব, 28 বছৰৰ ওপৰৰ পৰাহে ইয়াত আবেদন কৰিব পাৰিব। তাৰোপৰি আপোনালোকে নিজৰ নাম এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত ৰেজিষ্ট্ৰেশ্যন কৰি থ'ব লাগিব। যদি কৰি থোৱা নাই তেতিয়াহ'লে এতিয়াও অনলাইন কৰিব পাৰি, আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন এপ্লাই কৰিব। তাৰপিছতে আপোনালোকৰ এটা বেংক একাউণ্ট থাকিব লাগিব। বেংক একাউণ্টটো 31 ডিচেম্বৰ 2023 চনৰ আগতে খোলা হ'ব লাগিব। তাৰোপৰি আপোনালোকৰ পৰিয়ালৰ এজন সদস্যহে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আপোনালোকৰ শিক্ষাগত অৰ্হতা যদি SC OBC হয় তেতিয়াহ'লে আপোনালোকে 10 ক্লাছ 10লৈকে পঢ়িলে হ'ব, আৰু যদি জেনেৰেল হয় তেতিয়াহ'লে মেট্ৰিক পাছ লাগিব। চৰকাৰে ঘোষণা কৰা 2 লাখ টকাটোৰ আপোনালোকে 1 লাখ টকা ছাবচিডি হিচাপে লাভ কৰিব, অৰ্থাৎ ঘূৰাই দিব নালাগে। আৰু 1 লাখ টকা 5 বছৰৰ পিছত মাহিলী 2000 টকাকৈ চৰকাৰক ঘূৰাই দিব লাগিব, কিন্তু বিনা সুতৰ হাৰত, অৰ্থাৎ আপোনালোকৰ কোনো ধৰণৰ সুত নালাগে। চৰকাৰে দিবলগীয়া এই 2 লাখ টকাটো আপোনালোকে 2টা কিস্তিত পাব। প্ৰথমে আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকে কেইদিনমান ৰখিব লাগিব, তাৰপিছত চৰকাৰে ছিলেক্ট কৰিব। ছিলেক্ট কৰি আপোনালোকক 1 লাখ টকা অনুদান হিচাপে দিব, আৰু সেই 1 লাখ টকাৰ আপোনালোকে কিবা কাম কৰাৰ পিছত আৰু 1 লাখ টকা পাব। এতিয়া চাব আমি কেনেকৈ অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন উলিয়াব লাগিব। ফৰ্মখন উলিয়াবলৈ আপোনালোকে পঞ্জীয়ন কৰক বুলি যে ওপৰত থাকিব আপোনাৰ ৰাইট ছাইডৰ কৰ্ণাৰত, পঞ্জীয়ন কৰক, তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব, তাত আপোনালোকৰ ইউজাৰ লগ ইন থাকিব। এইটো হৈছে যিসকলে আগতে ৰেজিষ্ট্ৰেশ্যন কৰিছে, আৰু যিসকল নতুন ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেওঁলোকে এয়া ওপৰৰ ফালে ছাইন আপ বুলি যে আছে, স্কিম ৰেজিষ্ট্ৰেশ্যনৰ কাষত ছাইন আপ লিখা আছে, ছাইন আপত ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ এনেকুৱা এপ্লিকেণ্ট নেম, এপ্লিকেণ্ট ইমেইল, কণ্টেক্ট নাম্বাৰ, পাছৱৰ্ড এনেকৈ আহিব। তাৰপিছত আপোনালোকে নিজৰ নাম এণ্টাৰ কৰিব, কণ্টেক্ট নাম্বাৰ দিব, ইমেইল আইডিটো নহ'লেও চলিব কাৰণ ষ্টাৰ মাৰ্ক দিয়া নাই, যিকেইটাত ৰঙা ৰঙৰ ষ্টাৰ মাৰ্ক দিয়া থাকিব সেইকেইটা আচলতে ফিল আপ কৰিব লাগিব। নিজৰ নামটো লিখিব, তাৰপিছত এপ্লিকেণ্টৰ যদি ইমেইল আইডি আছে দিব, যদি নাই তেতিয়াহ'লে ফোন নম্বৰটো দি দিব। তাৰপিছত আপোনালোকে এটা পাছৱৰ্ড বনাব লাগিব। পাছৱৰ্ডটো 8টাৰ পৰা 15টা সংখ্যাৰ ভিতৰত হ'ব লাগিব। সংখ্যা মানে কেৰেক্টাৰ, ইয়াতে আপোনাৰ সংখ্যাও দিব, @ চিম্বলো দিব, তাৰপিছত নিজৰ নামৰো 2টা 3টা লেটাৰ দিব, সেনেকুৱাকৈ বনাব। তেতিয়া আচলতে বহুত মজবুত হ'ব পাছৱৰ্ডটো। আৰু পাছৱৰ্ডটো মাৰি তাৰপিছত কনফাৰ্ম পাছৱৰ্ডটো ক্লিক কৰিব। ইয়াতে লিখিছে চাওক, এনেকুৱাকৈ বনাব লাগিব 8টাৰ পৰা 15টা কেৰেক্টাৰৰ ভিতৰত। তাৰপিছত ইয়াতে কেপচা এটা মাৰিব দিছে, ইয়াতে এইটো সংখ্যাৰ কেপচা, কেপচাটো বহাই দিব। কেপচাটো বহাই দি চেণ্ড OTPত ক্লিক কৰিব। চেণ্ড OTPত ক্লিক কৰাৰ পিছত, চেণ্ড OTPত ক্লিক কৰিলোঁ, তাৰপিছত চাব ওপৰৰ ফালে টানি দিব, স্ক্ৰল আপ কৰিব। কৰাৰ পিছত ইয়াতে এনেকুৱাকৈ আহিব আপোনাৰ এণ্টাৰ OTP, আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰত এটা OTP গুচি যাব, আৰু সেই OTPটো ইয়াতে বহাই দিব, দি ছাবমিট OTPত ক্লিক কৰিব। ছাবমিট OTPত ক্লিক কৰাৰ পিছত যদি আপোনাৰ সেনেকৈ ফেইল দেখায়, ইনভেলিড ইনপুটছ, তেতিয়া অ'কে কৰি আকৌ ৰিচেণ্ড OTP কৰিব। মই আকৌ এবাৰ ছাবমিট OTPত ক্লিক কৰিছোঁ, এয়া চাওক, ছাবমিট OTPত আকৌ ক্লিক কৰিলোঁ, তাৰপিছতো মোৰ কিন্তু ফেইলটি দেখাব। ছাবমিট OTPত ক্লিক কৰিলোঁ, আকৌ ফেইল দেখালে,
তাৰপিছত এতিয়া মই কি কৰিম, এতিয়া মই অ'কে কৰি দি ৰিচেণ্ট অ'টিপিত ক্লিক কৰিম। আকৌ এবাৰ অ'টিপি গুচি যাব মোবাইল নম্বৰত। ৰিচেণ্ট অ'টিপিত ক্লিক কৰাৰ পিছত আকৌ যিটো নতুন অ'টিপি আহিব, এই অ'টিপি চেণ্ট ছাকচেছফুলি বুলি আহিব, তাৰপিছত আপুনি ইয়াতে আপোনাৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰত যোৱা অ'টিপিটো এণ্টাৰ কৰি দিব। তাৰপিছত আকৌ ছাবমিট অ'টিপি ক্লিক কৰক। ছাবমিট অ'টিপি ক্লিক কৰাৰ পিছত অকণমান সময় আপুনি ৰখিলে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন খুলি খাব। এই ৰেজিষ্ট্ৰেশ্যন ফৰ্মখনত কি কি ক্ৰাইটেৰিয়া আছে আপোনালোকে চাব পাৰিব। প্ৰথমে নিজৰ নাম, তাৰপিছত ফাদাৰৰ নাম, তাৰপিছত আপোনাৰ জেণ্ডাৰ, কেটেগৰি, পান নম্বৰ, আধাৰ নম্বৰ, এমপ্লয়মেণ্ট এক্সচেঞ্জ নাম্বাৰ। এমপ্লয়মেণ্ট এক্সচেঞ্জত যদি আপোনালোকে এতিয়াও নাম ৰেজিষ্ট্ৰেশ্যন কৰা নাই তেতিয়াহ'লে আপোনালোকে এতিয়াই কৰি লওক, কাৰণ এইটো নহ'লে আপোনালোকে ইয়াত অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ্মখন ফিল আপ কৰিব নোৱাৰিব। ইয়াতে যিহেতু ষ্টাৰ মাৰ্ক দিয়া আছে গতিকে এইটো একদমেই প্ৰয়োজনীয়। আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জত এতিয়াও ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে, অনলাইন কৰাৰ আজিকালি সুবিধা আছে। কেনেকৈ কৰিব লাগে যদি নাজানে মই নেক্সট ভিডিঅ' এটা আগবঢ়াম, তাত আপোনালোকে এমপ্লয়মেণ্ট এক্সচেঞ্জত কেনেকৈ নাম ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে সেইটো চাব পাৰিব। এইখন আছিলে আমাৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম। ইফালে আপোনালোকে তলৰ ফালে গ'লে আপোনালোকৰ গোটেইখিনি ক্ৰাইটেৰিয়া যিবোৰ আপোনালোকৰ আছে গোটেইখিনি ফিল আপ কৰি গৈ থাকিলে হ'ল। ইয়াতে ছেক্টৰবোৰ আছে, ছেক্টৰবোৰ মই এবাৰ দেখুৱাই দিছোঁ আপোনালোকক। আপোনালোকে কোনটো ছেক্টৰত কাম কৰিব বিচাৰে, ছেল্ফ এমপ্লয়মেণ্ট, ছেল্ফ এমপ্লয়মেণ্ট আফটাৰ প্ৰফেচনেল কোৰ্ছ, যদি আপোনালোকৰ কিবা ডিপ্ল'মা কোৰ্ছ আছে যেনে কিছুমানে ইলেক্ট্ৰিচিটি কৰিছে, কোনোবাই বিউটিচিয়ানৰ কোৰ্ছ কৰিছে, কোনোবাই কুকিঙৰ কোৰ্ছ কৰিছে, তেতিয়াহ'লে আপোনালোকে সেইটোত ক্লিক কৰিব পাৰে। কোনোবাই যদি বেকাৰী খুলিব বিচাৰে, ঘৰতে কেক বনোৱা, বিস্কিট বনোৱা, তেওঁলোকে সেইটো প্ৰথমটো ক্লিক কৰিব। যদি আপোনালোকৰ এগ্ৰিকালচাৰ বা হৰ্টিকালচাৰৰ লগত জড়িত হ'ব বিচাৰে তেতিয়াহ'লে দুই নম্বৰটো। এনেকৈ আপোনালোকৰ ছেক্টৰৰ লিষ্টখন দীঘলীয়াকৈ আছে, আপোনালোকে ছিলেক্ট কৰিব। আৰু যদি ইয়াৰ ওপৰত কমপ্লিট ভিডিঅ' এটা লাগে মই আগবঢ়াম, তাত আপোনালোকক বুজাই দিম কোনটো ছেক্টৰত কি কাম কৰিব পাৰে আপোনালোকে। যিহেতু এইটো আত্মনিৰ্ভৰশীল অভিযান, আপোনালোকে চৰকাৰৰ পৰা বিনা সুতৰ হাৰত 2 লাখ টকাকৈ পাব, গতিকে সদায় নিশ্চয় আপোনালোকে সৎ কামতে খটুৱাব, তাৰ পৰা যাতে আপোনালোকৰ লাভ হয় আৰু আপোনালোকে নিজৰ উপাৰ্জনৰ এটা ৰাস্তা মুকলাব পাৰে, তাৰ কাৰণে মই সকলোকে শুভকামনা জনাইছোঁ। আপোনালোকে চাওক ইয়াতে আপোনালোকৰ শিক্ষাগত অৰ্হতা কি কি আছে আপোনালোকে দিব, তাৰপিছত কোৰ্চৰ নেম, আপোনালোকৰ কলেজ, ইউনিভাৰ্চিটিৰ চব কেটেগৰি ছিলেক্ট কৰি বেংকৰ ডিটেইলছ দিব, তাৰপিছত লাষ্টত থকা এই খালী ঘৰটো টিক মাৰ্ক দি আপোনালোকে ছেভ এণ্ড নেক্সট কৰিলে এনেকৈ আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যনটো কমপ্লিট কৰিব পাৰিব। আজিলৈ আহিছোঁ, লগ পাম।